নমস্কাৰ। কবিতাৰ শিৰোনাম এটা কাহিনী জীৱনৰ, কথা আৰু পাঠ দীপশিখা ৰাজকোঁৱৰ। এটা জীৱন্ত কাহিনী জীৱনৰ, সময়ৰ গতিত ৰৈ নোযোৱা, কাহানিও শেষ নোহোৱা, চকুৰ সন্মুখত ভাহি অহা জীৱন্ত কাহিনী অতীতৰ। এটা কাহিনী জীৱনৰ, যি কাহিনী কেতিয়াও কাকো ক'ব নোৱাৰি, থাকিব পাৰি মাথো সুঁৱৰি। এটা কাহিনী বিষাদৰ, যি কাহিনীৰ গীতৰ সুৰ কাকো নোৱাৰি শুনাব, নিজৰ হৃদয়ক পাৰি জনাব সেই কাহিনী জীৱনৰ। এটা কাহিনী জীৱনৰ, যি কাহিনী সোঁৱৰিলেই এতিয়াও গাৰ নোম শিয়ৰি উঠে, বৈ আহে দুচকুৰে চকুলো, আঁঠুৰ ভাঁজত মূৰ গুজি এতিয়াও ভয়ত চিঞৰি কান্দে সেই কাহিনী সোঁৱৰিলে জীৱনৰ। বিশ্বাস হেৰাই যোৱা এটা কাহিনী জীৱনৰ, মনৰ বেথা মনতে ৰাখি কাহিনীৰ সকলো শব্দ সাঁচি, নিজৰ মাজতেই লুকুৱাই হাজাৰবাৰ প্ৰশ্ন কৰি ৰৈ যোৱা এটা জীৱন্ত কাহিনী জীৱনৰ।